এইবোৰ মোৰ দেউতাৰ পেঞ্চনৰ কাগজ নহয়নে? ঘৰখনৰ মুৰব্বী হৈ যদি তুমি আমাৰ ঘৰৰ ভিতৰৰ কথাবোৰ আনে গম পোৱাটো বিচাৰিছা, তেনেহ'লে এনেকৈ থাকা। নিজৰ মগজুৰেতো একো কৰিব নোৱাৰে, ভনীয়েকৰ কথা মতে উঠা বহা। অফিচৰ যি ৰোল আনৰ কাৰণে সেই একেই ৰোল তোৰ কাৰণে, সেইটো মানি চলাটো ভাল। আৰু যদি নোৱাৰ স্পষ্টকৈ কৈ দে, কথা ইমানেই। আজিৰ খণ্ডটি উপভোগ কৰক দিনৰ 2:30 আৰু পুনৰ সম্প্ৰচাৰ সন্ধিয়া 7:30।